কেইজনমান উদ্যমী ব্যক্তির হাতৰ পৰশত প্ৰাণ পাই উঠিছে বিভিন্ন প্ৰজাতিৰ বগৰী, আৰু সেই বগৰীসমূহ এইদৰে লমালমে লাগি আছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে। এই গাঁওখন হৈছে ওদালগুৰি জিলাৰ দহলাপাৰা গাঁও, আৰু এই গাঁওখনৰ প্ৰতিজন লোকেই বিভিন্ন ধৰণৰ খেতিত তেওঁলোক জড়িত, আৰু এক খেতিৰেই স্বাৱলম্বিতাৰ এক নিদৰ্শন দাঙি ধৰে এই গাঁওখনে প্ৰতি বছৰে। আৰু এইবেলি এইদৰে তেওঁলোকে বিভিন্ন প্ৰজাতিৰ বগৰী আনি প্ৰায় 4 বিঘা মাটিত তেওঁলোকে খেতি কৰিছে, আৰু খেতি কৰি বজাৰত বিক্ৰী কৰিবলৈ ইতিমধ্যে আৰম্ভ কৰিছে। এই বগৰীসমূহ বিভিন্ন ঠাইৰ পৰা তেওঁলোকে আনিছে, আৰু বিভিন্ন ঠাইত এই বগৰীসমূহ তেওঁলোকে বিক্ৰী কৰিব, কিন্তু বৰ্তমান বিক্ৰী কৰিবলৈ তেওঁলোকে মাত্ৰ আৰম্ভহে কৰিছে। আৰু এই বিভিন্ন প্ৰজাতিৰ বগৰী এই 4 বিঘা মাটিত খেতি কৰা এই ব্যক্তিসকল আঁৰৰ ব্যক্তিসকল আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। আপোনালোকে কিমান মাটি খেতি কৰিছে, কিমান বিঘা কৰিছে? 4 বিঘা। 4 বিঘা হয়। কি কি বগৰী খেতি কৰিছে ইয়াত? বল আৰু সুন্দৰী আছে। হয়। খৰচ কিমানমান হৈছে আপোনালোকৰ? খৰচ মাত্ৰ 80,000। এতিয়ালৈকে ধৰক আপোনালোকে কিমান বগৰী বিক্ৰী কৰিলে? এতিয়া আমি বিক্ৰী কৰাটো 50,000-60,000 মানত বিক্ৰী কৰা হ'ল আৰু। হয় হয়। আপোনালোকৰ আনুমানিক ধৰক কিমান মান টকা ইয়াত উঠিব বুলি আপোনালোকে? আমি আশা কৰিছোঁ 650টা গছ আছে, এটা গছত যদি 20 কেজি হয় বহুত মোটামুটি 120 কুইণ্টেলমান হ'ব আৰু। 120 কুইণ্টেলত আমি 50,000 মানত বিক্ৰী কৰিছোঁ। এতিয়া বজাৰত যদি 40-50 যদি বজাৰ থাকে, মোটামুটি 100 কুইণ্টেলত 5,000 কুইণ্টেল হ'লে 5 লাখ হয় যেনিবা। ইমানটো দাম যোৱাটো মানে উচিত নহয়, আমাৰ আইডিয়াৰ 40-ত থাকিব, 40-ত থাকিলে 4 লাখমান পাব আৰু। মাত্ৰ 80,000 খৰচ কৰি 4 লাখ পাব। হয় ছাৰ। আপোনালোক ইয়াতে কিমানজন ব্যক্তি জড়িত হৈ আছে? 5জন। 5জন। কেনেকুৱা লাগিছে? আপোনালোকে ধুনীয়াকৈ বগৰী খেতিটো কৰিছিলে, এতিয়া বগৰীবিলাক লাগিছে, পকিব আৰম্ভ কৰিছে, বেচিব আৰম্ভ কৰিছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। এই বগৰীসমূহ ক'ত ক'ত বিক্ৰী কৰে আপোনালোকে? ওদালগুৰি, ৰৌতা, পিংচিমাৰী, ডাইৰেক্ট আহি লৈ যায় আৰু। কি কি প্ৰজাতিৰ বগৰী আছে? বল্ট, সুন্দৰী, 2টা জাত এতিয়া পকিবলৈ আৰম্ভ কৰিছে। আৰম্ভ কৰিছে। হয়, মোৰ লগত আৰু এজন যি বগৰী খেতি কৰা তেওঁলোকে এটা গ্ৰুপত কৰিছিলে, মই তেওঁৰ পৰা অলপ জানিব চেষ্টা কৰিম। যিহেতু তেওঁ বগৰী ছিঙি আছে, এটা কথা ক'ব লাগিব যে এক সুন্দৰ পদক্ষেপ বুলি ক'ব লাগিব। প্ৰায় 5জন ব্যক্তিয়ে এইদৰে আচলতে তেওঁলোকে বহু কষ্ট কৰি তেওঁলোকে এইদৰে মাত্ৰ 80,000 টকা তেওঁলোকে খৰচ কৰিছে, কৰি কিন্তু ইতিমধ্যে তেওঁলোকৰ 50,000 টকা উঠিলে। কেনেকুৱা লাগিছে? আপুনি বগৰী ছিঙি আছে, খুব সুন্দৰকৈ আপোনালোকে খেতি কৰিছিলে, কেনেকুৱা লাগিছে? ভালেই লাগিছে। এতিয়ালৈকে কিমান বিক্ৰী কৰিলে ধৰক? 50,000। 50,000 বিক্ৰী কৰিলে, আৰু কিমানমান টকা উঠিব? 4 লাখমান আৰু আহিব আৰু। এই বিঘা মাটি খেতি কৰিছে আপোনালোকে? 4 বিঘা। 4 বিঘা। কি কি প্ৰজাতি আছে ইয়াতে? বল আৰু সুন্দৰী। 5জনে কৰিছে? 4জন। 4জন। হয়, এটা আৰু ইয়াৰে এজন স্থানীয় ব্যক্তি আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। কি ক'ব দাদা, 4জন যুৱকে এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে। তাৰমানে ইয়াতে 4জনে কৰিছে, আৰু বহুতজনে গাঁৱৰ মানুহবিলাকে, ল'ৰাবিলাকে এনেকৈ যদি খেতি কৰে, বহুতজনে মানে লাভজনক কৰিব পাৰিব, মই এনেকা ভাবোঁ আৰু। আৰু বেলেগ অন্য জেগাত এই বগৰী খেতি কৰিছে নেকি এই অঞ্চলত? এই অঞ্চলত আছে, আমাৰ গাঁৱতে অলপ এই পালে এতিয়া আছে, এনেকৈ আছে ইয়াৰো, এনেকৈ পল আছে, এনেকৈ মিঠা, এনেকৈ আৰু পলটো এনেকাই। এইসকল লোকে অনাই বনাই ঘূৰি নুফুৰি এইদৰে আচলতে বগৰী খেতি কৰিছে, এক আদৰণীয় পদক্ষেপ। হয় হয় হয়, এটা কথা ক'ব লাগিব, এইদৰে আচলতে এই বগৰীসমূহ লাগি আছে, আৰু তেওঁলোকে যিহেতু বগৰী মাত্ৰ তেওঁলোকে অলপমান বগৰী বিক্ৰী কৰিছে, মাত্ৰ অলপমান বিক্ৰী কৰিয়ে তেওঁলোকে ইতিমধ্যেই 50,000 টকা তেওঁলোকে লাভ উপাৰ্জন কৰিছে। আৰু যিহেতু তেওঁলোকে বগৰী বেচিবলৈ আৰম্ভহে কৰিছে, বগৰী পকিবলৈ আৰম্ভ হৈছে, 80,000 টকা তেওঁলোকে খৰচ কৰিছিলে, আৰু 4জন ব্যক্তিয়ে 80,000 টকা খৰচ কৰি এইদৰে আচলতে তেওঁলোকে ইতিমধ্যেই তেওঁলোকে 50,000 টকাৰ বগৰী তেওঁলোকে বিক্ৰী কৰিলে, আৰু ইয়াতে প্ৰায় 4 লাখ বা 4.5 লাখৰ পৰা 5 লাখ টকা তেওঁলোকে উপাৰ্জন কৰিব। যিহেতু 4 বিঘা মাটিত খেতি কৰি 80,000 টকা খৰচ কৰি 5 লাখ টকা উপাৰ্জন কৰাটো এক অসম্ভৱ কথা যদিও, কিন্তু এইসকল ব্যক্তিৰ কাৰণে আচলতে সম্ভৱ হৈ উঠিছে। আৰু এইদৰে যদি অন্য লোকসকলেও তেওঁলোকে খেতি কৰে, তেতিয়াহ'লে এইদৰে সকলো লোকে স্বাৱলম্বী হোৱাৰ এক পথ প্ৰশস্ত হ'ব।